হেল্ল' এণ্ড ৱেলকাম টু এ এম গাইড আছাম যিবোৰ কেণ্ডিডেট এইবাৰ জে বি ল কলেজত বি এল এল বি এডমিশ্যন ল'বা তোমালোকৰ অনলাইন এপ্লিকেশ্যন অলৰেডি ষ্টাৰ্ট হৈছে কেনেকৈ এপ্লাই কৰিবা ডকুমেণ্টছ কি কি লাগিব ষ্টেপ বাই ষ্টেপ প্ৰচেছ দেখুৱাই যাম ত' তোমালোকৰ অনলাইন এপ্লিকেশ্যনৰ লাষ্ট ডেট টুৱেণ্টি এইট জুন হয় আৰু এণ্ট্ৰেন্স এক্সামটো এইবাৰ টুৱেণ্টি ফিফত হ'ব গতিকে মাজত ওঠৰ দিনমান সময় আছে আৰু এইবাৰ এণ্ট্ৰেন্সটো ৰিটাৰ্ণ এণ্ট্ৰেন্স হ'ব গতিকে এণ্ট্ৰেন্সত কি কি কুৱেশ্যন আহিব ট'টেল তিনিটা পাৰ্ট আছে গ্ৰামাৰ ছেকশ্যন লাগিব লিগেল এপ্টিটিউড বা ৰিজনিং লাগিব আৰু জে কে লাগিব ইয়াতে জেনেৰেল নলেজ গতিকে এই তিনিটা পাৰ্টৰ পৰা কি টাইপৰ কুৱেশ্যন আহিব কেনেকৈ এণ্ট্ৰেন্স ক্ৰেক কৰিবা উইডিন দিছ লিমিটেড টাইম তাৰ কাৰণে মই তোমালোকৰ এণ্ট্ৰেন্স ক্ৰেকিং স্পেচিয়েল ক্লাছ আৰম্ভ কৰিছোঁ যিবোৰ কেণ্ডিডেট ইয়াতে এণ্ট্ৰেন্সটো ইজিলি ক্ৰেক কৰিব খোজা মোৰ ক্লাছটো জইন কৰিলে ৰেগুলাৰ ক্লাছেছ বা গুগল মিটত ডেইলি ন'টছ দিম এণ্ট্ৰেন্সৰ কাৰণে যিখিনি ইম্পৰ্টেণ্ট সেই গোটেইখিনি মই তোমালোকক দিম ন'টছ প্লাছ ডেইলি ক্লাছেছ ৰিভিজন ক্লাছেছ থাকিব উইকলি মৰ্ক টেষ্ট আৰু তোমালোকে ৰেগুলাৰ হোমৱৰ্ক পাবা গতিকে ক্লাছটো জইন কৰিলে এটা ফিজ আছে থ্ৰী থাউজেণ্ড মোক কণ্টেক্ট কৰি ল'বা মোৰ হোৱাটছআপ নম্বৰ ডেছক্ৰিপশ্যনত দিয়া আছে আৰু যিবোৰ কেণ্ডিডেট এপ্লাই কৰিবা এইটো লিংক মই ভিডিঅ' ডেছক্ৰিপশ্যনত দিছোঁ তাতে ক্লিক কৰিলে এইটো ইণ্টাৰফেচ পাবা ইয়াতে সেই এটা বস্তু চাব পাৰিবা যে দিছ এপ্লিকেশ্যন ইজ ৰিকমেণ্ডেড ফৰ ডেস্কটপ ভিভিং গতিকে তোমালোকে ডেস্কটপ ছাইটটো ইয়াতে যদি ক্ৰমত কৰি আছা ক্ৰমত ইয়াতে ডেস্কটপ চাইটটো অন কৰি ল'বা যদি অফ আছে অন থাকিলেও প্ৰব্লেম নাই নাইবা লেপটপত কৰিলে আৰু কোনো প্ৰব্লেম নাই গতিকে তোমালোকে এপ্লাই কৰোঁতে প্ৰথমতে এপ্লাই ফ্ৰেছ ফৰ নিউ ৰেজিষ্ট্ৰেশ্যন চ' ফাৰ্ষ্ট অফ অল তুমি এইটো কৰিব লাগিব তাৰপিছত লগ ইনটো কৰিব লাগিব চ' যিহেতু তুমি ৰেজিষ্ট্ৰেশ্যনটো কৰিবা গতিকে ইয়াতে ক্লিক কৰি দিবা এপ্লাই ফ্ৰেছ ফৰ নিউ ৰেজিষ্ট্ৰেশ্যন ইয়াতে ক্লিক কৰাৰ লগে লগে চাব পাৰিবা ইয়াতে অপশ্যন আহিছে কোৰ্চ ইয়াতে কোৰ্চটো তুমি কি দিব লাগিব বি এল এল বি ফাইভ ইয়াৰ্ছ ফাৰ্ষ্ট ছেমিষ্টাৰ গ'ল তাৰপিছত তোমাৰ ফাৰ্ষ্ট নেম মিডল নেম ম'বাইল নম্বৰ ইমেইল আইডি দি ছেভেন নেক্সটত মাৰিব লাগিব গতিকে মই এটা কেণ্ডিডেটৰ ইয়াতে ফিল কৰি দি আছোঁ চাব পাৰিবা চ' মই ইয়াতে ফুল ডিটেইলছ দিলোঁ ফাৰ্ষ্ট অফ অল ক'ৰ্চ কেণ্ডিডেটৰ নামৰ ফাৰ্ষ্ট নেম লাষ্ট নেম দি দিলোঁ তাৰপিছত ইমেইল আইডি আৰু পাছৱৰ্ড এই দুটা দিয়াৰ পিছত তোমালোকে ছেভ এণ্ড নেক্সট এইটো যিটো অপশ্যন আছে ইয়াতে ক্লিক কৰি দিবা ত' ছেভ এণ্ড নেক্সটত ক্লিক কৰিলে তোমালোকে চাব পাৰিবা বেলেগ এটা ইণ্টাৰফেচ এতিয়া খুলিব ইয়াতে চ' ৱেইট ফৰ এ ম'মেণ্ট এতিয়া দেখাই আছে প্লিজ নোট ডাউন ইয়াৰ ইউজাৰ আইডি এণ্ড পাছৱৰ্ড হুইচ হেজ বিন চেণ্ড টু ইয়ৰ ৰেজিষ্টাৰ্ড ইমেইল আইডি ত' এইটো আছে তোমাৰ ইউজাৰ আইডি মানে ইমেইল আইডি ইউজাৰ আইডি আৰু পাছৱৰ্ড যিটো আছে সেইটো হৈছে পাছৱৰ্ড ইমেইল আইডিটো পাছৱৰ্ড এতিয়া তোমালোকে ইমেইল আইডি আৰু পাছৱৰ্ড এই দুটা ইউজ কৰি ইয়াতে লগ ইন কৰিব লাগিব চ' মই ইমেইল আইডি আৰু পাছৱৰ্ড ইয়াতে দি আছোঁ দি ইয়াতে লগ ইনত ক্লিক কৰি দিলোঁ লগ ইন হৈ গ'ল এতিয়া আহিব মেইন ফৰ্ম ইয়াতে চোৱা ৰেজিষ্ট্ৰেশ্যন ফৰ্ম বি এল এল বি ফাইভ ইয়াৰ্ছ ফাৰ্ষ্ট ছেমিষ্টাৰ তো ইয়াতে তোমালোকে চাব পাৰিবা প্ৰথমতে ইমেইল আই ডি দিয়াই আছে কেণ্ডিডেটছ ফাৰ্ষ্ট নেম মিডল নেম দিয়া আছে এতিয়া ফাদাৰছ নেম দিব লাগিব মাদাৰ্ছ নেম গাৰ্জেনছ নেম জেণ্ডাৰ অ'কে তাৰপিছত আহিব কেটেগৰী যদি তোমাৰ এছ চি এছ টি অ' বি চি যিকোনো কাষ্টৰ হয় ইউ উইল হেভ টু প্ৰডিউচ দ্য কাষ্ট চাৰ্টিফিকেট ৱাইল ইউৱাৰ এপ্লাইিং অৰ ডিউৰিং দ্য ডকুমেণ্ট ভেৰিফিকেশ্যন দেয়াৰ আফটাৰ ডেট অফ বাৰ্থ ইয়াতে দি দিবা তাৰপিছত মোবাইল নম্বৰটো ইয়াতে দিয়া আছে যিহেতু আগতে দিছিলা এতিয়া আহিব এড্ৰেছ ডিটেইলছ বা পাৰমানেণ্ট এড্ৰেছ তোমাৰ যিটো এড্ৰেছ আছে লোকেলিটি ভিলেজ বা টাউনৰ নাম নেক্সট লেণ্ডমাৰ্ক যদি আছে দিবা নহ'লে নাই ডিষ্ট্ৰিক্ট ষ্টেট আৰু পিনক'ড ইয়াৰ পিছত যদি এই এড্ৰেছটো ইয়াৰ নিচিনা একেই হয় গতিকে টিক মাৰি দিলে ছেম এড্ৰেছ এইফালৰ এড্ৰেছটো ইয়াতে উঠি যাব তাৰপিছত নেক্সট পাৰ্ট হৈছে লোকেল গাৰ্জেন ডিটেইলছ গুৱাহাটীত থকা এজন লোকেল গাৰ্জেনৰ ডিটেইলছ তোমালোকে দি দিবা তাৰ নাম মোবাইল নম্বৰ এড্ৰেছ তাৰপিছত আহিব তোমাৰ জেনেৰেল মানে ডিটেইলছ কিছুমান লাগিব আৰু ইউৱান ইণ্ডিয়ান চিটিজেন ইয়েছ দি দিবা যদি হয় আৰ ইউ হেভ ইউ ৰিপ্ৰেজেণ্টেড ইন স্পৰ্টছ যদি স্পৰ্টছত হয় কিবা এক্সট্ৰা কাৰিকুলাৰ চাৰ্টিফিকেট আছে য়েছ নহ'লে ন' নাথাকিলে কোনো প্ৰব্লেম নাই আৰ ইউ উইলিং টু জইন এন চি চি যদি য়েছ তেতিয়াহ'লে য়েছ নহ'লে ন' দি দিবা তাৰপিছত তুমি এন এছ এছ জইন কৰিবা নেকি য়েছ নহ'লে ন' দিবা তাৰপিছত পি ডাব্লিউ ডি যদি তোমাৰ কিবা ফিজিকেলি হেণ্ডিকেপ চাৰ্টিফিকেট আছে তেতিয়াহ'লে য়েছ যদি নৰ্মেল আছা ন' দিলেই হ'ল এইটো গ'ল তাৰপিছত নেক্সট পাৰ্টত আহিব ইয়াতে ইফ য়েছ দেন গিভ পি ডাব্লিউ ডি ডিটেইলছ যদি আছে দিবা নহ'লে নাই ন মাৰি দিলে হ'ল ব্লাড গ্ৰুপটো দিব লাগিব ইয়াতে যিটো ব্লাড গ্ৰুপ হয় ৰিলিজন দিব লাগিব যিকোনো ৰিলিজনৰ তুমি হোৱা সেই ৰিলিজনটো নেক্সট অকুপেশ্যন অফ ইউৰ ফাদাৰ আৰু মাদাৰ আৰু গাৰ্জিয়ান তোমাৰ পেৰেণ্টছৰ অকুপেশ্যনটো দিব লাগিব কি কৰে এনুৱেল ইনকাম দিব লাগিব আৰু ইয়াতে কৈছে হেভ ইউ ডিচকণ্টিনিউড ষ্টাডি আফটাৰ পাছিং দ্য কোৱালিফাইং এক্সামিনেশ্যন তুমি এইচ এছ পাছ কৰাৰ পিছত কিবা গেপ আছিল নেকি যদি গেপ আছিল তেতিয়াহ'লে য়েছ তুমি গেপ চাৰ্টিফিকেট দিব লাগিব আৰু যদি নাই ন দিবা কোনো গেপ চাৰ্টিফিকেট দিব নালাগে এতিয়া এডুকেশ্যনেল ডিটেইলছত ইয়াতে চাই লোৱা প্ৰথমতে লাগিব এইচ এছ এল চি ডিটেইলছ ত' এইচ এছ এল চিৰ গোটেইখিনি ডকুমেণ্টছ নিজৰ হাতত লৈ ল'বা প্ৰথমতে বৰ্ডৰ নাম লিখিবা যদি ছেভাৰ আণ্ডাৰত হয় ছেবা স্কুলৰ নাম ইয়েৰ অফ পাছিং কোনটো ইয়াৰত পাছ কৰিছিলা এইচ এছ এল চি নেক্সট ইভেলুৱেচন টাইপ ইয়াতে চাবা পাৰ্চেণ্টেজ আছিলে নে চি জি পি এ যদি পাৰ্চেণ্টেজ আছে ইয়াতে তোমালোকে ছিম্পলি পাৰ্চেণ্টেজটো ইয়াতে বঢ়াই দিব লাগিব দেয়াৰ আফটাৰ দ্য নেক্সট পাৰ্ট ইজ এইচ এছ ডিটেইলছ হায়াৰ ছেকেণ্ডেৰী ডিটেইলছটো ইয়াতে দিব লাগিব এইচ এছৰ যিটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আছিলে সেই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো দিব লাগিব দেন কোৱালিফিকেশ্যন ইয়াতে কি হ'ব টুৱেলভ পাছ চোৱা তুমি আৰ্টছৰ এতিয়া কোনটো ষ্ট্ৰীম হয় আৰ্টছ ছাইন্স নে কমাৰ্চ এইচ এছ আৰ্টছৰ হ'লে আৰ্টছত দিবা ছাইন্স আৰ্টছখিনি বেলেগকৈ ইয়াতে টিক মাৰি দিবা তাৰপিছত ব'ৰ্ডৰ নাম যদি এহেঁচাকৰ হয় আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউঞ্চিল দি দিবা নহ'লে বেলেগ ব'ৰ্ডৰ হ'লে তাতে দি দিবা আই চি এছ চি বা চিবিএছচি হ'লে বেলেগ লিখিবা তোমাৰ স্কুল বা কলেজৰ নাম ইয়াৰ অফ পাছিং ট'টেল মাৰ্কছ আৰু কিমান পাইছা তুমি ট'টেল অফ টাইন মাৰ্ক ট'টেল মাৰ্কটো ফাইভ হাণ্ড্ৰেড দিবা আৰু কিমান পাইছা সেই মাৰ্কটো দি দিবা ত' এইচ এছৰ ছাবজেক্ট কেইটা আছিলে সেই চাবজেক্টৰ নাম চ' এইচ এছ ছাবজেক্ট ফাৰ্ষ্ট চাবজেক্ট আৰু ফাৰ্ষ্ট চাবজেক্টত কিমান মাৰ্ক পাইছা সেইটো আৰু এইচ এছ মাৰ্কশ্বিটটো ইয়াতে আপলোড কৰিব লাগিব দ্য চাইজ শ্বুড বি লেচ দেন টু হাণ্ড্ৰেড কে বি নেক্সট ছেকেণ্ড চাবজেক্ট আৰু ছেকেণ্ড চাবজেক্টৰ মাৰ্ক গোটেইকেইটা ছাবজেক্টৰ মাৰ্ক দিব লাগিব নেক্সট আহিব বেংক একাউণ্ট ডিটেইলছ তোমাৰ বেংকৰ যিটো একাউণ্ট আছে সেই ডিটেইলছটো ইয়াতে দিব লাগিব চোৱা বেংক নেম কোনটো বেংকৰ একাউণ্ট হয় তোমাৰ নাম একাউণ্ট হোল্ডাৰ নাম ব্ৰাঞ্চৰ নাম একাউণ্ট নাম্বাৰ আৰু আই এফ এছ চি ক'ড এই গোটেইখিনি দিয়াৰ পিছত লাষ্টত ডিক্লেৰেশ্যনে তেতিয়া ক্লিক কৰি দিবা ডিক্লেৰেশ্যন ক্লিক কৰাৰ লগে লগে চাবমিট অপশ্যনটো আহিব চ' বিফ'ৰ ইউ চাবমিট প্লিজ চেক অল দ্য ডিক্লেৰেশ্যনছ এণ্ড অল দ্য ইনফৰমেশ্যনছ ডেট ইউ প্ৰভাইড চ' এইখিনি দিয়াৰ আগতে ছাবমিট কৰাৰ আগতে ইনফৰ্মেশ্যনখিনি ভালকৈ চাই ল'বা ইজ ইট কাৰেক্ট অ'ৰ নট এইখিনি দিয়াৰ পিছত তুমি চাবমিট মাৰিবা ছাবমিট কৰাৰ লগে লগে তোমাৰ এটা পে'মেণ্টৰ অপশ্যন আহিব ইউ উইল হেভ টু পে' দ্য এপ্লিকেশ্যন ফিজ চ' গোটেইখিনি প্ৰচেছ যেতিয়া কমপ্লিট হ'ব তুমি এপ্লিকেশ্যন ফিজ এটা দিব লাগিব ডেট ইজ ৰুপিজ ওৱান থাউজেণ্ড ওৱান থাউজেণ্ড পে'মেণ্ট কৰাৰ পিছত এটা ফাইনেল মানে তোমাৰ পে'মেণ্ট লিষ্ট ওলাব আৰু ফাইনেল এপ্লিকেশ্যন ফৰ্ম ওলাব ইউ উইল হেভ টু টেক দ্য প্ৰিণ্ট আউট চ' হেল ফিলিং দ্য এপ্লিকেশ্যন ফৰ্ম প্লিজ গিভ ইয়'ৰ মোবাইল নম্বৰ এণ্ড ইমেইল আইডি দেট ওৱান ইজ ইন ইউজ কাৰেণ্টলি তুমি যিকেইটা ইউজ কৰি আছা সেইখিনি দিবা ইয়াৰ বাহিৰে বেলেগ ইমেইল আইডি বা মোবাইল নাম্বাৰ নিদিবা বিকজ দ্য ইমেইল আইডি এণ্ড দ্য পাছৱৰ্ড অ'কে দে আৰ ইউজড এজ লগ ইন আইডি তুমি লগ ইন কৰোঁতে ইউজাৰ নেম এণ্ড পাছৱৰ্ড যিটো আছে সেই দুটা ইমেইল আইডি আৰু পাছৱৰ্ডৰ ওপৰতে বেচ কৰিব ইমেইলটো ইউজ কৰি থকা ইমেইল দিবা আৰু মোবাইল নাম্বাৰটো যাতে অ' টি পি আহিব পাৰে ফৰ এনি ফিউচাৰ কনভিনিয়েঞ্চ তুমি ইউজ কৰি থকাটো দিবা আৰু কাৰোবাৰ যদি ফৰ্ম ফিল আপ কৰোঁতে কিবা প্ৰব্লেম হৈছে কলেজত ডাইৰেক্ট কণ্টেক্ট কৰিব পাৰা তোমালোকে কলেজৰ নাম্বাৰটো ৱেবচাইটত পাই যাবা বা যিটো ন'টিছ দিছিলে এডমিশ্যন ন'টিচ সেই ন'টিছত কলেজৰ নাম্বাৰটো দিয়া আছে ইন অফিচ টাইম তোমালোকে নাইন টু ফাইভ তাতে কণ্টেক্ট কৰি ল'বা আৰু যিয়ে যিয়ে এণ্ট্ৰেন্সটো ক্ৰেক কৰিব খোজা ভালকৈ প্ৰিপেৰেশ্যন কৰিব খোজা উইদিন এইটিন ডেইজ মোক কণ্টেক্ট কৰি ল'বা মই তোমালোকক স্পেচিয়েলি গাইড কৰিম গুগল মিটৰ সেইটো ক্লাছটো যদি তোমালোকে জইন কৰা এণ্ট্ৰেন্স ক্ৰেকিং স্পেচিয়েল ক্লাছ যি লাগে এণ্ট্ৰেন্সৰ কাৰণে এ টু জেড ডেইলি ক্লাছেছ পাবা ৰেগুলাৰ হোমৱৰ্কচ উইকলি মক টেষ্ট প্লাছ যিমান ন'টছ প্ৰেফাৰেঞ্চেছ আৰু কোন টপিকৰ পৰা বেছি ইম্পৰ্টেণ্ট কুৱেশ্যন আহিব পাৰে প্ৰিভিয়াছ ইয়েৰৰ গোটেইখিনি কভাৰ কৰি মই তোমালোকক গাইড কৰাম চ' যদি ক্লাছটো কৰা মোক কণ্টেক্ট কৰিবা মোৰ হোৱাটছআপ নম্বৰ মই ডেছক্ৰিপশ্যন দি দিছোঁ চ' আজি এইটো ভিডিঅ' ইমানতে সামৰিছোঁ থেংক ইউ ছ' মাছ ফৰ ৱাচিং দা ভিডিঅ' হেভ এ গ্ৰেট ডে